সো আজি আন কারো অনুরোধ মর্মে নহয় মই মোর মার অনুরোধ মর্মে এই ভিডিওটি বানাবলৈ গৈ আছো। হ্যালো এভরিওয়ান, পুনর্বার মই আপোনালোক সকলোকে আমার ইউটিউব চ্যানেল মাইনুস কিচ্ছেনলৈ স্বাগতম জানাইছো। আর এতিয়া একদম প্রিপারেশন চলি আছে ভোগালী বিহুর, আর সেইবাবে মই আজি বানাবলৈ লৈছো সান্দহ গুড়ি। আর এই সান্দহ গুড়িটো আপনাদের সকলরে সাগে বহুত প্রিয় হয়। আমি যেতিয়া সৰু আছিলোঁ তেতিয়া সান্দহ খুন্দা বুলি কৈছিলে আমার ঠাইখানে, মানে সান্দহ খুন্দা পাতিছিলে আগতীয়াকৈ। আর এতিয়াতো দিন সলনি হল আর ইয়াতে ঢেঁকিও পাবলৈ নাই, সো মই আজি এই সান্দহ গুড়ি বনাম মিক্সিত। আর সেইবাবে ভাবিছো আপনাদেরকো দেখাই দিব, বহুতে জানে কিন্তু কিছুমানে হয়তো নাজানিব। যিসকলে নতুনকৈ কিবাকিবি বনাবলৈ শিকি আছে তেওঁলোকেতো কিছুমান বস্তু নাজানিব, সেইবাবে তেওঁলোকৰ কামত অহাকৈ মই ভিডিওটি আরম্ভ কৰিবলৈ লৈছো। আর আপনাদেরকে ভিডিওটি চাই কেনেকুৱা পালে কমেন্ট কৰি নজনাকৈ নাথাকিব। লগতে মই এই সান্দহ গুড়ি বনাবলৈ কি কি বস্তুৰ ব্যৱহাৰ কৰিছোঁ, কি কি বস্তু নহয়, সান্দহ গুড়িটো চাউলৰ পৰাই হয়, সো মই আপোনালোকক দেখুৱাই লওঁ। আৰু প্ৰথমতে মই তাৰ বাবে মাক থেংক ইউ। আৰু আজি আমি ইয়াতে আছো কিন্তু মালে সঁচাকৈ মনত পৰিছে, মাকবিলাক সঁচাকৈ বহুত চিনচিয়াৰ হয়। মই যে এইবিলাক কাম কৰি ভাল পাওঁ সেইটো মায়ে জানে। সকলোতকৈ ইণ্টাৰেষ্টিং, মায়ে মোক এবাৰ যে মই ঘৰত গৈছিলোঁ আপোনালোকে দেখিছিলে নিশ্চয়, মই ভিডিঅ' দিছিলোঁ তেতিয়া মায়ে মোক এইখিনি, ইমান নাই ইয়াতে মোষ্ট প্ৰবলি ডেৰ কেজিমান আছে উখা চাউল, এইখিনি মায়ে মোক দি কৈছিলে মা লৈ যোৱা, এইখিনি সান্দহ গুড়ি বনাই অন্তত ভিডিঅ' এটা হ'ব। মাৰ কথাটো ৰাখিয়ে আচলতে মই এই ভিডিঅ'টি বনাবলৈ লৈছোঁ। সো ফাৰ্ষ্ট অফ অল থেংক ইউ মা ইমানখিনি ছাপৰ্ট কৰাৰ কাৰণে। আজিকালি ফেমিলি ছাপৰ্ট মেইন বস্তু হয় আৰু বিশেষকৈ মাকৰ ছাপৰ্ট। সো আজি আন কারো অনুরোধ মর্মে নহয় মই মোর মার অনুরোধ মর্মে এই ভিডিওটি বনাবলৈ গৈ আছো। আপোনালোকে ভিডিওটি একদম শেষ কৰি চাব, আশা কৰো ভিডিওটি চাই আপোনালোকে যথেষ্ট উপকৃত হব। তেনেহলে বলক মানে আর মই সান্দহ গুড়ি বনাবৰ কাৰণে এয়া চাওক। ৰাতিপুৱাই এইখিনি চাউল মই ধুই থৈ দিছিলোঁ, এয়া উখা চাউল হয়। কিন্তু মই আপোনালোকক কথাটো কওঁ, এয়া চাউলখিনি আপোনালোকে যেতিয়া সান্দহ গুড়ি বনাব একদম ধুইয়ে লগে লগে নবনাব। মই এয়া ৰাতিপুৱাই ধুইছোঁ, ধুই অলপমান মেলি দি মানে মাজে মাজে আপোনালোকে এইদৰে লৰাই থাকিব লাগে। মই ৰাতিপুৱাৰ পৰা যে কিমানবাৰ লৰালোঁ ঠিকেই নাই, গতিকে ইয়াতে এতিয়া গোটেই শুকান হৈ গৈছে, এইখিনি এতিয়া সান্দহ বনাব পৰা হৈ গৈছে, বহুত সময় হ'ল ধুই থৈ দিয়া। একদম পানী ভাব অলপ মানুহ থাকিব নালাগে তেতিয়াহে সান্দহখিনি ভাল হয়। সো মই আপোনালোকক চাউল দেখুৱালোঁ আৰু এতিয়া মই এইখিনিৰ পৰা কেনেকৈ সান্দহ গুড়ি বনাওঁ সেইখিনিও দেখুৱাওঁ। আৰু ভোগালী প্ৰিপাৰেশ্যন বাৰু আপোনালোকৰ কেনেকুৱা চলিছে, সকলোৰে চাগে বহুত একদম জোৰদাৰ প্ৰিপাৰেশ্যন চলি আছে নহয় জানো। আৰু মই মোৰ ভিউৱাৰ্ছখিনিক ক'ব বিচাৰিছোঁ আপোনালোকে ভোগালী বিহু বুলি কি কি বনালে কমেণ্ট কৰি জনাবচোন। সঁচাকৈ বহুত বনায়, মোৰতো বহুত বনাই ভাল লাগে, এতিয়ালৈকে ইমান বনোৱা হোৱাগৈ নাই আৰু কিছুমান ৰেচিপি মই দিছোঁৱেই সেইবাবে মই দেখুৱাব পৰা নাই। ভাবিছোঁ এটা ভ্লগ বনাই আপোনালোক সকলোকে মই কি কি বনালোঁ, আমাৰ ভোগালী বিহুৰ প্ৰিপাৰেশ্যন কেনেকুৱা হ'ব সেয়া দেখুৱাবলৈ চেষ্টা কৰিম, কাৰণ বহুতে কমেণ্ট কৰি জনাই আছে ভ্লগ লাগে বুলি, ময়ে টাইম পোৱা নাই দিবৰ কাৰণে। আৰু এতিয়া আহক আমি সান্দহখিনি বনাই লওঁ, কেনেকৈ মই বনাওঁ আপোনালোকক দেখুৱাই লওঁ। এতিয়া প্ৰথমতে মই এখন কেৰাহী ভালকৈ গৰম হ'বলৈ দিলোঁ আৰু কেৰাহীখন গৰম হোৱাৰ পিছত তাত মই যিখিনি চাউল লৈছিলোঁ তাৰ পৰা এদৰে হাতেৰে মুঠি কৰি কৰি দিছোঁ। এটা কথা মন কৰিব, সান্দহ বনাবলৈ চাউল যেতিয়া আমি এইদৰে ভাজিব লাগিব চাউলখিনি, ভাজিলে তাত বহুত চাউল একেলগে দি দিব নালাগে, চাউলখিনি দি এইদৰে লৰাই থাকিব লাগিব প্ৰায় 6-7 মিনিটমান লাগিব। হয়তো প্ৰথমবাৰ অলপ বেছি সময় লাগিব পাৰে, তাৰপিছত ক্ৰমান্বয়ে অলপ অলপ কম সময় লাগিব কাৰণ কেৰাহীখন বহুত গৰম হৈ থাকিব সেইবাবে। আৰু চাউলখিনি দিয়াৰ পিছত আপোনালোকে নিশ্চয় মন কৰিছে চাউলকেইটা ধুনীয়াকৈ নিজে নিজে ফুটি আহিব ধৰে আৰু ক্ৰমান্বয়ে চাউলখিনিৰ ৰঙো ধুনীয়াকৈ সলনি হৈ যায়। আৰু সান্দহ বনাবৰ কাৰণে চাউলখিনি কেতিয়া ভজা হৈছে সেইটো চাবৰ কাৰণে আমি বুজিম যে যেতিয়া চাউলৰ ৰংটো গৈ একদম ৰঙচুৱা হ'ব আৰু ধুনীয়া গোন্ধ ওলাব তেতিয়াই আমাৰ এইখিনি ভজা হৈ যাব। এইখিনি আপোনালোকে ৰংটো চাওক কিমান ধুনীয়া হৈছে। এতিয়া এইখিনি মই বেলেগ এখন পাত্ৰত প্ৰথমতে নমাই লওঁ আৰু আপোনালোকক মই ভিডিঅ'ত যিদৰে দেখুৱাই দিলোঁ ঠিক একেদৰে পুনৰ মই বাকী থকা চাউলখিনিৰ পৰাও আৰু অলপ ভাজি ল'ম। এতিয়া
আৰু আপোনালোকক দেখুৱাবৰ কাৰণে মই প্ৰথমতে এইখিনি এতিয়া খুন্দি ল'ম, কাৰণ গোটেইখিনি ভাজি থকালৈকে বহুত দেৰি হৈ যাব। সেইবাবে এতিয়া এইখিনি মই এটা মিক্সিৰ বাতিত লৈ লৈছোঁ, মিক্সিৰ ডাঙৰ বাতিটোতে লৈ ল'ব। আৰু মিক্সিৰ বাতিটোত এইদৰে দিয়াৰ পিছত আমি একেলগে বহুত সময় ঘূৰাই থাকিব নালাগে, অলপ ঘূৰাই লৈ আমি চাব লাগিব গোটেইখিনি হৈছে। এতিয়া আমি চাওঁচোন আহোঁ গোটেইখিনি খুন্দা গ'লনে নাই। আপোনালোকে নিশ্চয় ধৰিব পাৰিছে একদম ভালকৈ মিহি হৈ যোৱা নাই, কাৰণ মই মিক্সিটো বহুত সময় চলোৱা নাই। এতিয়া পুনৰ আকৌ মিক্সিৰ বাতিটোতে দি মই আকৌ এবাৰ মিক্সিটো চলাই দিম। এতিয়া চাওঁ খুব ধুনীয়াকৈ গুড়ি হৈ গৈছে। এতিয়া আমি এইখিনি বেলেগ এখন পাত্ৰত নমাই লৈ ল'ম। এতিয়া সান্দহখিনি আমাৰ খোৱাৰ কাৰণে ৰেডি হৈ গ'ল, কিন্তু আপোনালোকে চাওক ইয়াতে অলপ অলপ গোটা গোটা অংশ আছে। গতিকে আপোনালোকে যদি একেবাৰে মিহি কৰি ল'ব বিচাৰে, এইদৰে এখন চালনীত চালি ল'ব, তেতিয়া একদম মিহি অংশখিনি আপোনালোকে পাব। বহুতে এইদৰেই খায়, কিন্তু যিসকলে অলপ গোটা থাকিলে বেয়া পায় তেওঁলোকে এইদৰে চালনীৰে চালি ল'ব। মই কিন্তু সান্দহ বনালে এইদৰে চালনীৰে চালি লওঁ, কাৰণ মিহিটো হ'লে বেছি খাবলৈ ভাল হয়, সেইবাবে এইদৰে লওঁ। এতিয়া আমাৰ অলপ গোটা অংশটো চালনীখনৰ ওপৰতে থাকি গ'ল, এইখিনি আমি পুনৰ ভাজি লৈ আকৌ মিক্সিত দি দিলে আকৌ পুনৰ মিহি হৈ যাব। মিক্সিত সান্দহ বনোৱা এই ভিডিঅ'টি আপোনালোকৰ কেনেকুৱা লাগিল? আপোনালোকেও চাগে এইদৰে বনাই নহয় জানো, ঢেঁকী নাই বুলি আমি সান্দহ বনোৱা বাদ দিলেতো নহ'ব। আমাৰ এইটো অসমীয়া পৰম্পৰা হয়, আমি ধৰি ৰাখিবই লাগিব নহয় জানো। সেইবাবে মই বনালোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। চ' ভিডিঅ'টি চাই আপোনালোকৰ কেনেকুৱা লাগিল আমাক কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টি চোৱাই নহয় আপোনালোকে কিন্তু সান্দহো বনাওক, লগতে আপোনালোকৰ পৰিয়ালকো খুৱাওক, খুব ভাল লাগে খাবলৈ আৰু বনাবলৈতো তেনেই সহজ। চ' ভিডিঅ'টি আপোনালোকে যদি ভাল পালে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ ভিডিঅ'বিলাক পাবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটি অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব। চ' মই পুনৰবাৰ আপোনালোকক কওঁ, আমাৰ চেনেলটি চাই থাকিব আৰু আপোনালোকৰ দিহা পৰামৰ্শবিলাক আমাক দি যাব। এতিয়া তেনেহ'লে এৰিছোঁ, পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক কম সময়তে লগ পাওঁ। থেংক ইউ, বাই বাই।